কমলাক্ষ দিয়ে প্ৰটেষ্টৰ কথা মই বহুত ক'ব খোজা নাই, কাৰণ তেওঁৰ অতীতটো খুব বেছি বেয়া। এনেকুৱা এটা ঘটনাত তেখেতে অভিযুক্ত আছিলে, যদি মই শব্দটো কৈ দিওঁ আপোনালোকে নাক কুচাই দিব। এনেকুৱা এটা বেয়া ঘটনাত তেখেতে অভিযুক্ত আছিলে, মই যদি কৈ দিওঁ শব্দটো মাত্ৰ মই কৈ দিওঁ, বিলতে বেল্ট হ'ব, গতিকে মই নকওঁ, যদি শব্দটো কৈ দিওঁ আপোনালোকে মুখ কুচাই দিব, ঠোঁ পেলাই দিব। গতিকে তেনেকুৱা ব্যক্তিৰ ওপৰত কিবা কথা আছে বুলি মই ক'ব নিবিচাৰোঁ। অসমত এতিয়া কেৱল যি বাজপেয়ী ভৱন সেইটোৱে অট্টালিকা নহয়, বহু মন্ত্ৰী বিধায়কৰ ঘৰো অট্টালিকা, য'ত জিম চিমকে আছে। ভূপেন বৰা ডাঙৰীয়া দিল্লীত দুটা ঘৰ আছে, কংগ্ৰেছৰ কিমান মানুহৰ দালান আছে। আমি পাৰ্টীৰ অফিচটো বনাইছোঁ, সেইটো তেওঁলোকে হিংসা কৰে, তেওঁলোকৰ প্ৰত্যেকৰে আছে। আৰু কমলাক্ষৰ কাৰণে মোৰ ঘৰৰ ভিতৰলৈকে আহিব পাৰে কাৰণটোৱে দেখিছে, আৰু কিয় আহে তেখেতক এদিন খুজি দিব, মোৰ পৰা কিবা কিবি লৈয়ে থাকে।